তেজপুৰত আৰপিৰ ধাৰাবাহিক বিস্ফোৰণ প্ৰাক্তন উপাধি পাবলৈ আৰু বেছি দিন নাই নাই পূৰ্বৰ অনুগতৰ ভিৰ অন্য অৰ্থত অকল হৰিয়া সেয়ে সুযোগ পালে সাংবাদিকৰ আগত ক্ষোভ হোজাৰে সাংসদ আৰপি শৰ্মাই সিংহ বাঘে ভয় খায় নেকি সিংহ বাঘ আপুনি পলোৱা দেখিছে নেকি যুঁজি মৰে হাৰিলে মৰিব জিকিলে মাৰি পেলাব আমি মৰিব জানো মাৰিব জানো নিজকে কেতিয়াবা বাঘ কেতিয়াবা সিংহ কেতিয়াবা গোৰ্খাবীৰ সজাই হুংকাৰ দিয়ে হিমন্তৰ বিৰুদ্ধে এইবাৰ পিছে ফাইনেল এছাল্ট 2021ত অসমত গঠন কৰিব হিমন্তবিহীন সোণোৱাল মন্ত্ৰীসভা দাদা ব্ৰিগেডৰ এজনকো সুযোগ নিদিব আৰ পি এ লবি কেন্দ্ৰীয় লবি ভাঙি পেলাম বলিষ্ঠভাৱে আমি 2021 চনত আশীৰ পঁচিছ জন আসন লৈ আকৌ আমি চৰকাৰ পুনৰ গঠন কৰিম নতুন চৰকাৰ কিন্তু সৰ্বানন্দ সোণোৱাল আমাৰ লগত থাকিব পাক্কা হিমন্ত নাথাকে হিমন্ত থাকিলে বিজেপি নহয় হিমন্তৰ লগত অহা ইত্যাদি যিবিলাক আই এছ ইত্যাদি যিবিলাক কংগ্ৰেছৰ পৰা খেদা খোৱাবিলাকক আমি থাকিব নিদিওঁ হিমন্তৰ দুৰ্গত হেনো সিন্ধি দিয়া কাম আৰম্ভ কৰিয়েই দিছে আৰ পি শৰ্মাই নিজকে পুৰণি বিজেপি কৰ্মী বুলি দাবী কৰি তেজপুৰত তেওঁ আহ্বান জনাইছে উচ্চ শিক্ষিত অভিজ্ঞ প্ৰাৰ্থীৰ পক্ষত ভোট দিবলৈ যিজন যোগ্য হয় ৰাইজে অলৰেডি চাইছে কাক দিব লাগে যাৰ শিক্ষাগত অৰ্হতা আছে যাৰ এক্সপিৰিয়েঞ্চ আছে অভিজ্ঞতা আছে কাম কৰা বিভিন্ন বিভাগত বিভিন্ন ঠাইত বিশ্বব্যাপী অকল ভাৰততে নহয় আৰু যোনে কাম কৰিব পাৰিব আৰু চিৰিয়াছনেছ নিজকে গব্বৰ সিঙৰ সৈতে তুলনা কৰি ঢেকিয়াজুলিত আৰ পিৰ মন্তব্য বসন্তীৰ দৰে নচুৱাইছে হিমন্ত বিশ্বক 21 এপ্ৰিললৈকে হেনো নচুৱাই থাকিব হিমন্তক এই বাসন্তীক আইনৰ টুকুৰাৰ ওপৰত গব্বৰ সিঙে নচাইছিল দেই আৰু গব্বৰ সিঙৰ টিউনত নাচিছিলে গব্বৰ সিং যেনেকৈ কয় তেনেকৈ নাচিছিলে এণ্ড হি মাষ্ট ডান্স টু মাই টিউন মই যেনেকৈ বিচাৰোঁ তেখেতে গুৱাহাটীতো নাচিব লাগিব প্ৰত্যেক ডিষ্ট্ৰিক্টৰ কোৱাৰ্টাৰ অসমত নাচিবই লাগিব বাধ্য চাওক 21 তাৰিখ ডেট আছে থাৰ্ড ফেজ ইলেকশ্যন 23 তাৰিখ আছে 21 তাৰিখ আছে তেতিয়া দেখা যাব অৱশ্যে এইবোৰ কৰিবলৈ যাওঁতে অলপ ভয়ো খাইছে আৰ পি শৰ্মাই আশংকা কৰা মতে হিমন্তই আৰক্ষীৰে মিলি হেনো তেওঁক গুলিয়াই মাৰিব পাৰে গাড়ীৰে খুন্দিয়াই মৰাৰো আশংকা সাংসদ আৰ পি শৰ্মাৰ হিমন্ত বিশ্ব শৰ্মাক কোৱা পুলিচে দিয়ে না পুলিচে লৈ আৰ পি শৰ্মা গুলিয়াই দিয়ে সেইটো ভয় আকৌ মোৰ মই আজিৰে কৈ দিছোঁ কেতিয়াবা মৰি যাব পাৰোঁ দেই মই এক্সিডেণ্ট হ'লে গাড়ী এক্সিডেণ্ট কৰি মাৰি দিব এৰা নিৰ্বাচনী প্ৰচাৰ কৰি ফুৰাতকৈ চুপতি মৰাই ভাল ঢেকিয়াজুলিৰ পৰা ভাস্কৰ ডেকা DY265